নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ প্ৰতি মোহভংগ বহু নেতাকৰ্মীৰ এবাৰ ঢকুৱাখানাত কংগ্ৰেছত যোগদান বৃহৎ সংখ্যক বিজেপি কৰ্মীৰ নিৰ্বাচনৰ প্ৰাক্ষণতে ৰাজ্যত বিজেপিত দেখিবলৈ পোৱা গৈছে মুখ্যম আঘাত ইজনৰ পিছত সিজনকৈ বিজেপি নেতাকৰ্মীয়ে এৰিছে দল আৰু বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিলে বৃহৎ সংখ্যক বিজেপি কৰ্মীয়ে সবিশেষ হিচাপে দৰ্শকসকলক জনাম আৰু গেৰুৱা শিবিৰ ত্যাগ কৰি কংগ্ৰেছত যোগদান বহু সংখ্যক বিজেপি কৰ্মীৰ বিজেপিৰ প্ৰতি মোহভংগ বহু নেতা কৰ্মীৰ এবাৰ ঢকুৱাখানাত কংগ্ৰেছত যোগদান বৃহৎ সংখ্যক বিজেপি কৰ্মীৰ নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজ্যত বিজেপিত মুখ্যম আঘাত বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিলে বৃহৎ সংখ্যক বিজেপি কৰ্মীয়ে গেৰুৱা শিবিৰ ত্যাগ কৰি কংগ্ৰেছত যোগদান বহু সংখ্যক নেতা কৰ্মীৰ ঢকুৱাখানাৰ কঁঠালগুৰিৰ শ শ বিজেপি কৰ্মীক আদৰিলে কংগ্ৰেছে পঞ্চায়ত আৰু পৰিষদীয় নিৰ্বাচনৰ পূৰ্বেই ঢকুৱাখানাত বিজেপিত ব্যাপক খহনীয়া সাংগঠনিক কৰ্মী সভাত কংগ্ৰেছৰ যোগদান কাৰ্যসূচীত অংশগ্ৰহণ বহু বিজেপি কৰ্মীৰ বিজেপিৰ প্ৰতি মোহভংগ শ শ বিজেপি কৰ্মীৰ এই মুহূৰ্তত জনাইছোঁ বহু বিজেপি কৰ্মীৰ মোহভংগ দলৰ প্ৰতি এবাৰ ঢকুৱাখানাত কংগ্ৰেছৰ যোগদান বৃহৎ সংখ্যক বিজেপি কৰ্মীৰ নিৰ্বাচনৰ প্ৰাক্ষণতে ৰাজ্যত বিজেপিত মুখ্যম আঘাত দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিলে বহু সংখ্যক বিজেপি কৰ্মীয়ে গেৰুৱা শিবিৰ ত্যাগ কৰি কংগ্ৰেছত যোগদান বহু সংখ্যক কৰ্মীৰ ঢকুৱাখানাৰ কঁঠালগুৰিত শ শ বিজেপি কৰ্মীক আদৰিলে কংগ্ৰেছে আৰু যিটো দেখিবলৈ পোৱা গৈছিল যোৱাকালিৰ দিনটোতো ডিব্ৰুগড়ত কিন্তু প্ৰায় 30 জনে বিজেপি দল ত্যাগ কৰি যোগদান কৰিছিল ৰাইজৰ দলত এবাৰ ঢকুৱাখানাৰ কঁঠালগুৰিত শ শ বিজেপি কৰ্মীয়ে দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিলে গেৰুৱা হেবিৰ ত্যাগ কৰি কংগ্ৰেছত যোগদান বিজেপি কৰ্মীয়ে আমি দৃশ্যাংশ দেখুৱাইছোঁ ঢকুৱাখানাৰ কঁঠালগুৰিৰ আৰু নিৰ্বাচনৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে ইজনৰ পাছত সিজনকৈ নেতা কৰ্মীয়ে কিন্তু এৰিছে বিজেপি দল বিজেপি দল এৰি এবাৰ কংগ্ৰেছত যোগদান ঢকুৱাখানাৰ কঁঠালগুৰিৰ বহু বিজেপি কৰ্মী আমাৰ দলৰ প্ৰতি আকৃষ্ট হৈ আমি যোগদান কৰিবলৈ আহিছে আমাৰ নেতা কৈছো যিবিলাক ডেকা ল'ৰা ছোৱালীয়ে আজিৰ পৰা আগত মানে কংগ্ৰেছ চৰকাৰ গঠন কৰা আগৰ পৰা আগত বিয়া কৰিছিলে তেওঁলোকক আমি জেলত নপঠিয়াওঁ বিবাদটো বন্ধ কৰিম কিন্তু আমি সেই পুলিচত যোৱা কাৰবাৰটো আমি বন্ধ কৰিম 2 নম্বৰ হল ইতিমধ্যে আমাৰ কৰ্ণাটকত চৰকাৰ হৈ গৈছে হিমাচল প্ৰদেশত চৰকাৰ হৈ গৈছে আৰু ৰাজস্থানত আমাৰ চৰকাৰ আছে আৰু এই চৰকাৰবিলাকে ইতিমধ্যে আমাৰ গৃহলক্ষী আঁচনি শুনিছে হয়নে নহয় তেওঁলোকে অৰুণোদয়ক দিছে 1200 টকা নহয় জানো 1200 টকা দিছে আৰু আমাৰ কৰ্ণাটক চৰকাৰৰ গৃহলক্ষীয়ে 2000 টকা দিছে প্ৰত্যেকটো গাঁৱৰ মহিলাই মুৰব্বী ঘৰৰ মুৰব্বীয়ে 2000 টকা পাব মই গ্ৰান্তি দিছোঁ মুঠে বুঢ়াবিলাকক মানুহবিলাকক বহুত কমকৈ দিছে মুঠে 250 টকা আমি গতিকে বাইদেউসকলৰ কথা কব লাগিব লেডিজ ফাৰ্ষ্ট আপোনাৰ কম বাৰ পিছত কব লাগিব গৃহলক্ষী আঁচনি 2000 টকা দিছে আৰু আমিও দিম আপোনালোকে চিন্তা নকৰে ৰাইজক কওক বহুত হাত থৈ কওক 2 নম্বৰ হল দুশ ইউনিট ইলেক্ট্ৰিচিটি ফ্ৰী হিমাচল প্ৰদেশ যিমান আমাৰ ৰাইজ আছে চবতে দিছে 3 নম্বৰ হল যিবিলাক গ্ৰেজুৱেট আনএমপ্লয়েড আছে
বিএ পাস করি পলে জিবিলাকে নিবনুয়া হয় আছে তেলুকক 3000 3000 কই টাকা দিয়া হবো আর 4 নম্বর হল জিবিলা ডিপ্লোমা হোল্ডার মানে আইটিআই পাস কইছে কিবা মেকানিক পাস কইছে নার্স পাস কইছে সেইবিলা পাস করা এইবিলাক 1500 টাকা দিছে যুবলীদি আদনি জরিয়তে দিমইলে দি আছে আমি অসমৰ দিন সর্ব ভাঙে সরকারে মানে তার যে এতিয়া কিমান সাল পাই আমার বাইদে হকলে 3 সাল তো কিমান পাই 5 কেজি পাই এতিয়া কংগ্রেস সরকারে 10 কেজি দিয়ে 5 কেজি পাও 1.5 কেজি মান কাঠে নেকি কাঠিয়ে দিলে তারপর গড়িয়ে আমার সরকারে সেইবিলা গুরুত্বপূর্ণ আসলে ইতিমধ্যে গ্রহণ করে আমার সরকারে আকো ওপিএস প্রবর্তন করা হবো এই বিজেপি সরকার যে ওপিএস উঠাই দিলে উঠাই দিয়া কারণে কি দেশের দুর্ভোগ আছে একটু কয় 25 বছর বেঞ্চার স্কুল খাবিলে তারপর 5 বছর চাকরি করলে দরমা পায় 30-35 হাজার টাকা 25 বছর এটা দুটা বছর নয় 25 বছর কষ্ট করে পেলায় বেঞ্চার স্কুল এখন গইলে রাইজর স্বার্থ ল'ৰা ছোৱালী পঢ়ালে তাৰপিছত 5 বছৰ চাকৰি আছে দৰমহা পালে।